বহুদিনৰ ভিডিঅ' দিনা আছিলোঁ আৰু আছিল পূজা, সেইদিনা আছিল পূজা, আজি আছিল ষষ্ঠী মানে বেলবৰণ, গৈ আছোঁ আমি সকলোৱে। চকুৰ আগত হ'ল এটা এক্সিডেণ্ট, আহি পালোঁ ট্ৰেঞ্চলৈ, চ' ট্ৰেঞ্চত চাই আছোঁ কিবা কাপোৰৰ কালেকশ্যন এইবিলাক, এতিয়া মেইন ছেকশ্যন গৈছোঁ মানে ওপৰৰ ছেকশ্যনত, আহি পালোঁ ওপৰৰ ছেকশ্যনত, কিন্তু এতিয়া মেইন প্ৰব্লেমটো হ'ল ইয়াতে পচন্দ হয় কাপোৰ, কিন্তু কাপোৰবিলাকৰ দামটো অলপ লাগাত কৰি বেছি, সেইটো হুডি এটা পচন্দ হ'ল কিন্তু দামটো দেখা পালোঁ বাপ্পাও, আইনাত নিজকে চোৱাটো ইম্পৰ্টেণ্ট। ট্ৰেঞ্চৰ বাহিৰত এটা তেজপিয়া দেখি ভাবিলোঁ ভাই ইয়াৰ কামুৰিলে তেজে খাই দিব, মানে আইচক্ৰীমটো মই ভাল কৰি ল'ম এইবাৰ, কাৰণ আগত একবাৰ ভুল হোৱাৰ পিছত সেই ভুলটো দ্বিতীয়বাৰ নকৰোঁ। আৰু এটা এক্সিডেণ্ট দেখিলোঁ নিজৰ চকুৰ আগত, মানে চকুৰ আগত আৰু, আৰু কুকুৰে তাৰ মানে গাৰ ওপৰত ভৰি দি দিছিল, মানে মানুহটোৰো ভুল নাই কুকুৰটোৰো ভুল নাই, তাৰ পৰা খাই পিছত আকৌ বাহিৰতো আকৌ মাক দেখিলোঁ আহি পেলাই জিলাপি টেষ্ট কৰি আছে বা। তৃতীয় এক্সিডেণ্ট দেখিলোঁ আকৌ নিজৰ চকুৰ আগত, চব দেখিয়ে আছো মই, কিবা কিবি ল'ব আছিল সেইবিলাক লৈ ল'লোঁ, গাড়ীৰ টেংক ফুল কৰি ওলাই আহিলোঁ ৰাস্তাই ৰাস্তাই, বিন্দাছ ফুচকা খাই টাটা বাই বাই গাইছ।